নমস্কার, মই এতিয়া গোৱালপাৰাৰ ৰংজুলিৰ পৰা গুৱাহাটীলৈ আহি আছোঁ। ক'ব গ'লে গুৱাহাটী প্ৰায় পালোহি, ধাৰাপুৰ চাৰিআলি পাওঁ পাওঁ। মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়া আৰু মই দুপৰীয়া গোৱালপাৰাৰ ৰংজুলিলৈ গৈছিলোঁ। বেছিকেলি চিমেলি টোলা বুলি গাঁও এখনলৈ গৈছিলোঁ। যোৱাকালি সেই গাঁওখনত 5 লোক নাও দুৰ্ঘটনাত পতিত হৈ নিহত হৈছিল। অঞ্জনা মালাকাৰ বুলি এগৰাকী মহিলা আছিলে, প্ৰায় দীৰ্ঘদিন ধৰি কেঞ্চাৰ ৰোগত আক্ৰান্ত হৈ যোৱাকালি মহিলাগৰাকীৰ মৃত্যু হৈছিল। মহিলাগৰাকীক অন্তিম সংস্কাৰৰ বাবে শ্মশানলৈ লৈ যোৱা হৈছিল। শ্মশানখন পানীৰে ভৰ্তি হৈ আছিলে বানপানীৰ কাৰণে, সেয়েহে নাও লৈ গাঁৱৰ মানুহে শ্ৰীমতী মালাকাৰৰ মৃতদেহটো সংস্কাৰৰ বাবে লৈ গৈছিলে। ঘূৰি আহোঁতে 26 মানুহ টুলুঙা নাওখনত উঠি উভতি আহিবলৈ চেষ্টা কৰে। নাওখন দুৰ্ঘটনাত পতিত হয় আৰু প্ৰায় একেটা পৰিয়ালৰে 5 লোক নিহত হয়। দুৰ্ভাগ্যক্ৰমে এই 5 ভিতৰত শ্ৰীমতী অঞ্জনা মালাকাৰৰ স্বামীও ইয়াৰ ভিতৰতে 5 ভিতৰতে আছে। নিয়তিয়ে স্বামী স্ত্ৰী দুয়োগৰাকীকে একেলগে এই সংসাৰৰ পৰা আঁতৰাই লৈ গ'ল। চিমেলিটোলা গাঁৱত গৈ শোকসন্তপ্ত পৰিয়ালবৰ্গক আমি সমবেদনা জনালোঁ আৰু চৰকাৰৰ পৰা সামান্য অনুদান হিচাপে 4,00,000 মৃতকৰ পৰিয়ালকেইটিলৈও আগবঢ়ালোঁ। ৰংজুলিৰ পৰা চিমেলিটোলা প্ৰায় 16 ভিতৰত সোমাই যাব লাগে। ঘূৰি আহোঁতে বিভিন্ন স্থানত গাড়ীখন ৰখাই মানুহক মাত কথা দিয়াৰো সুবিধা পালোঁ। ৰংজুলিৰ পৰা গুৱাহাটীলৈ উভতি আহোঁতে বাটতে দক্ষিণ কামৰূপ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যালয়। দিনটো একো খোৱা হোৱা নাছিল কাৰণে দক্ষিণ কামৰূপ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যালয়তে আমি অশোক সিংহাল আৰু মই এখন ৰুটি খাওঁ। বিধায়ক হেমাংগ ঠাকুৰীয়াই আমাক আতিথ্য আগবঢ়াই বিধায়কগৰাকীকো ধন্যবাদ জনাইছোঁ। অলপ পিছত গুৱাহাটী পাম। আপোনালোকে ইতিমধ্যে গম পাইছে যে অসম চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে 7 আৰু 8 নৱেম্বৰ তাৰিখে আমি মাতৃ পিতৃ বন্দনাৰ বাবে 2 ছুটি দিছোঁ। 7 আৰু 8 চৰকাৰে ছুটি দিছে, 9 ছট পূজা, 10 আৰু 11 শনিবাৰ আৰু ৰবিবাৰ। এক কথাত ক'বলৈ গ'লে 7 পৰা 11 5 চৰকাৰী কৰ্মচাৰীসকলে বন্ধ পাব। মাতৃ পিতৃ বন্দনাৰ উদ্দেশ্য হ'ল এই 5 আমি যদি আগতীয়াকৈ পৰিকল্পনা কৰোঁ, মোৰ মা, মোৰ দেউতা, মোৰ শহুৰ, মোৰ শাহু, আমি বিভিন্ন মন্দিৰ, তীৰ্থস্থান বা পৰ্যটনস্থলীলৈ আমি লৈ যাব পাৰোঁ। পিতৃ মাতৃয়ে আমাক ডাঙৰ দীঘল কৰে। পিতৃ মাতৃৰ কৃপাতেই আমি জীৱনত সফলতা লাভ কৰোঁ। ব্যস্ত জীৱনৰ মাজত কেতিয়াবা পিতৃ মাতৃক আমি সময় দিব নোৱাৰোঁ। যোৱা 3 এই মাতৃ পিতৃ বন্দনাৰ কাৰ্যসূচী ৰাজ্য চৰকাৰে হাতত লৈছিল আৰু বহুতো লোকে গাঁৱৰ ঘৰলৈ উভতি গৈও বহুতো চৰকাৰী কৰ্মচাৰীয়ে দেউতাক মাকৰ লগত এই 5 সময় কটোৱাৰ ফটো আমালৈ পঠিয়াইছিল। বহুতে মোক প্ৰশ্ন কৰে যে ব্যক্তিগত কোম্পানীত কাম কৰাসকলে সুবিধা কিয় নাপায়। মই আশা কৰোঁ যে চৰকাৰে যেনেকৈ আমাৰ কৰ্মচাৰীসকলক এই সুবিধা দিছে,
একে সময়তে ব্যক্তিগত কোম্পানীর স্বত্বাধিকার সকলেও এনেকুৱা যদি সুবিধা তেওঁলোকৰ কৰ্মচাৰীসকলকো দিয়ে আৰু বিনা বেতন নকটাকৈ যদি বেতন নকটাকৈ যদি এই সুবিধা দিয়ে, আমাৰ সমাজখনত মাতৃ পিতৃ বন্দনা এক সুন্দৰ নিয়মলৈ পৰিণত হ'ব। মই আজি সকলোকে আহ্বান জনাম, বিশেষকৈ বেচৰকাৰী কোম্পানী প্ৰাইভেট কোম্পানীৰ স্বত্বাধিকাৰসকলক, পাৰিলে আপোনালোকেও 7 আৰু 8 তাৰিখে কৰ্মচাৰীসকলক ছুটি দিব। মই দাবী কৰিব নোৱাৰোঁ, কিন্তু আপোনালোকক মই বিনম্ৰতাৰে সৈতে অনুৰোধ জনাম। যোৱাকালি মই কেইটামান টেলিভিশ্যনত এটা ডিবেট দেখিছিলোঁ যে তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ চাকৰিত APSCৰ ধৰণে পৰীক্ষা কিয় হ'ব লাগে। দৰাচলতে আসল কথাটো হ'ল যে আমি APSCৰ ষ্টেণ্ডাৰ্ডৰ প্ৰশ্ন কাটিব খোজা নাই, APSCৰ ধৰণৰ পৰীক্ষা, তাৰমানে প্ৰথম প্ৰিলিমছ হ'ব, তাৰপিছত মেইনছ হ'ব আৰু তাৰপিছত আমাৰ ভাইবা হ'ব। কিন্তু পৰীক্ষাৰ প্ৰশ্নৰ ষ্টেণ্ডাৰ্ড চতুৰ্থ শ্ৰেণীৰ কাৰণে APSCৰ দৰে নহয়, পৰীক্ষাৰ প্ৰশ্নৰ ষ্টেণ্ডাৰ্ড মেট্ৰিকৰ দৰে হ'ব, হায়াৰ ছেকেণ্ডেৰীৰ দৰে হ'ব। তেনেকে তৃতীয় শ্ৰেণীৰ কাৰণেও আমি সেই ধৰণৰ যিটো পৰীক্ষাৰ বাবে প্ৰয়োজনীয়, অৰ্থাৎ গ্ৰেজুৱেশ্যন যাৰ কোৱালিফিকেশ্যন তাৰ বাবে চিলেবাছ গ্ৰেজুৱেশ্যন হ'ব, হায়াৰ ছেকেণ্ডেৰী যাৰ চিলেবাছ তাৰ চিলেবাছ হায়াৰ ছেকেণ্ডেৰী হ'ব। কিন্তু আমি এটা প্ৰস্তাৱ দিছিলোঁ যে এইবাৰ ADREৰ পৰীক্ষা প্ৰিলিমছ হওক, মেইনছ হওক আৰু ইণ্টাৰভিউ হওক। কিয় কৈছিলোঁ? আপোনালোকে জানি আচৰিত হ'ব যে 7,000 পষ্টৰ ভিতৰত এটা পষ্ট আছে যাৰ কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী, আৰু সেই শিতানত 3,700 পষ্ট আছে। তাৰ বিপৰীতে 11 লাখ ল'ৰা ছোৱালীয়ে আবেদন কৰিছে। 11 লাখ ল'ৰা ছোৱালীক যেতিয়া আমি পৰীক্ষা পাতিব যাম, এটা পৰীক্ষা কেন্দ্ৰত যদি 500তকৈও আমি ল'ৰা ছোৱালী বহাৰ সুবিধা দিওঁ, আমাক 2100 পৰীক্ষা কেন্দ্ৰ লাগিব। আৰু 2100 পৰীক্ষা কেন্দ্ৰত সমানে এটা পৰীক্ষাৰ কোৱালিটি মেইনটেইন কৰাটো অসম্ভৱ, প্ৰত্যাহ্বানমূলক হৈ পৰে। যেতিয়া আমি 2100 পৰীক্ষা কেন্দ্ৰত আমি পৰীক্ষা পাতিম, ক'ৰবাত ইনভেজিলেটৰজন ইমান ভাল কোৱালিটিৰ নহ'ব পাৰে, ক'ৰবাত লিকেজ থাকিব পাৰে, ক'ৰবাত ক'ৰবাত চাকৰিত ইজনে সিজনক সহায় কৰাৰো অভিযোগ থাকিব পাৰে। যদি আমি প্ৰিলিমছত এই অভাৱ বা অভিযোগ যিসমূহ থাকিসমূহৰ পৰা আমি যেতিয়া প্ৰিলিমছৰ পৰীক্ষাৰ ফলাফল দিম, প্ৰিলিমছত 1 লাখ ল'ৰা ছোৱালীয়ে পাছ কৰিব, আৰু 1 লাখ ল'ৰা ছোৱালীক আমি যেতিয়া মেইনছ পৰীক্ষা পাতিম, তেতিয়া তাত পৰীক্ষাৰ কোৱালিটিটো আমি খুব সূক্ষ্মভাৱে মেইনটেইন কৰিব পাৰিম। অৰ্থাৎ শেষলৈ গৈ যোনে চাকৰি পাব, তাত কোনো ধৰণে কোনো কেণ্ডিডেটে কম্প্ৰমাইজ কৰি চাকৰি পোৱাৰ সুবিধা নাথাকে। সেইকাৰণে UPSCৰ পৰীক্ষাই হওক, APSCৰ পৰীক্ষাই হওক, 3টা তৰপত পৰীক্ষা পাতে। পৰীক্ষাৰ প্ৰশ্ন কাকতবোৰ APSC UPSCৰ দৰে নহয়। দুজন মানে কৈ আছে চতুৰ্থ শ্ৰেণীৰ কাৰণে APSCৰ দৰে পৰীক্ষা কিয় হ'ব লাগে। চতুৰ্থ শ্ৰেণীৰ ইণ্টাৰভিউত APRজনে ক্লাছ 10ৰ ষ্টেণ্ডাৰ্ডেই পৰীক্ষাৰ প্ৰশ্নৰ উত্তৰ দিব। কিন্তু প্ৰিলিমছ আৰু মেইনছৰ মাজেদি যেতিয়া সৰকি আহিব, তেতিয়া চাকৰি যোগ্যজনে পাব। মোৰ এটাই লক্ষ্য আছিলে যে চাকৰি যাতে যোগ্যজনক বাদ দি আন কোনোৱেও নাপায়, কাৰণ চৰকাৰী চাকৰি যোগ্যতাৰ আধাৰত হ'লে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষা ব্যৱস্থাৰ ওপৰত আস্থা উভতি আহে। যোৱাবাৰ আমাৰ এটা পৰীক্ষাত কেণ্ডিডেট আছিল 6 লাখ, এইবাৰ এটা পৰীক্ষাত হ'ব আমাৰ কেণ্ডিডেট 11 লাখ। প্ৰিলিমছ মেইনছৰ মাজেদি আমি আহিলে আমাৰ বহুখিনি
চেকিং চেক এণ্ড বেলেন্স আমি কৰিব পাৰিলোহেঁতেন। কিন্তু যি নহওক, মই বিশ্বাস কৰোঁ যে চৰকাৰৰ সিদ্ধান্ত যিমান হওক আমি বিতৰ্কৰ ঊৰ্ধত ৰাখিব লাগে। দুই এজন ৰাজনৈতিক দলেই হওক বা আমাক বেয়া পোৱা দুই এজন ব্যক্তিয়ে হওক, চৰকাৰৰ প্ৰতিটো কথাতে তেওঁলোকে বিতৰ্ক হোৱাটো বিচাৰে। আৰু বিতৰ্কৰ পৰা তেওঁলোকৰ যে কিবা লাভ হয় এনেকুৱা নহয়, যেন বিতৰ্ক কৰি চৰকাৰখনৰ ভাল প্ৰচেষ্টাসমূহকো তেওঁলোকে যাতে ক'ৰবাত ক'ৰবাত নিগেটিভিটিলৈকে ৰূপান্তৰ কৰিব পাৰে। সেইবাবে ময়ো সাৱধানে থাকিব খুজিছোঁ, এইবাৰ আমি প্ৰিলিমিনাৰী পৰীক্ষা নাপাতোঁ, মেইনছ আৰু ভাইভা ভচিৰ মাজেদিয়ে আমি পৰীক্ষাৰ ৰিজাল্ট দিম। অৱশ্যে 11,00,000 ছাত্ৰ ছাত্ৰীয়ে যেতিয়া 21 পৰীক্ষা কেন্দ্ৰত পৰীক্ষা দিব, ই এটা ভীষণ প্ৰত্যাহ্বানমূলক হ'ব। কেনেকৈ পৰীক্ষা পাতিব পাৰিম, 21 স্কুল কলেজ, ই এটা ডাঙৰ প্ৰত্যাহ্বান হ'ব। চৰকাৰী বিষয়াসকলে এই বিষয়ে আলাপ আলোচনা আৰম্ভ কৰিছে, ৰাইজৰো সহযোগিতা লাগিব। কি ধৰণে পৰীক্ষাটো বিতৰ্কৰ ওপৰত ৰাখিবৰ কাৰণে ৰাইজৰো আমি সহায় ল'ব পাৰোঁ, তাৰ বিষয়ে আমি চিন্তা চৰ্চা কৰিছোঁ, সময়ত আমি আপোনালোকক ক'ম। 3 অক্টোবৰৰ পৰা পুলিচৰ ইণ্টাৰভিউ আৰম্ভ হ'ব, তাত এনেকুৱা কোনো অসুবিধা নাই, যোৱাবাৰ যেনেকৈ নিযুক্তি হৈছিল এইবাৰো হ'ব। আৰু শিক্ষকৰ নিযুক্তিৰ ক্ষেত্ৰতো আমি ইতিমধ্যে ব্যৱস্থা আৰম্ভ কৰিছোঁ, আৰু ইয়াতো বহুত বেছি বিতৰ্কৰ অৱকাশ নাই। আৰু এইবিলাকত নিশ্চিত কোৱালিফিকেশ্যন লাগে কাৰণে কেণ্ডিডেটৰ সংখ্যাও কম। কিন্তু তৃতীয় আৰু চতুৰ্থ শ্ৰেণীত এইবাৰ অসম্ভৱ প্ৰাৰ্থীয়ে আবেদন কৰিছে, সৰ্বমুঠ 18,00,000 আবেদন এই 14,000 পোষ্টৰ কাৰণে আমাৰ ওচৰলৈ আহিছে। যি কি নহওক, দুই এজনে সুধি আছে যে চিলেবাছ কেতিয়া দিব। মই অহা পৰহি বা মেক্সিমাম চৌথা দিনাৰ ভিতৰত চিলেবাছ দুখন প্ৰকাশ কৰিবৰ বাবে মই ৰিক্ৰুটমেণ্ট কমিশ্যনক নিৰ্দেশ দিছোঁ। আৰু মই ভাবোঁ যে ইয়াৰ পিছত এই পৰীক্ষা সম্পৰ্কীয় আপোনালোকে যি কথা বুজিব খোজে, জানিব খোজে, ইয়াৰ পিছত ৰিক্ৰুটমেণ্ট কমিশ্যনে আপোনালোকক জনাই থাকিব। মই মুখ্যমন্ত্ৰী হিচাপে এই প্ৰক্ৰিয়াটোৰ পৰা খুব প্ৰয়োজন নহ'লে আজিৰে পৰা আঁতৰত থকাটো উচিত হ'ব। অৱশ্যে ক'ৰবাত ভুল ভ্ৰান্তি থাকিলে, ক'ৰবাত কিবা বুজাত অসুবিধা হ'লে, ক'ৰবাত স্পষ্টীকৰণৰ প্ৰয়োজন হ'লে নিশ্চয় মই আপোনালোকক এই ধৰণে ফেচবুক লাইভে হওক বা সাংবাদিক মেলত আহি আপোনালোকক মই বুজাবৰ বাবে বা আপোনালোকক চৰকাৰৰ স্থিতি স্পষ্ট কৰিবৰ বাবে মই চেষ্টা কৰিম। বানপানী গোটেইকেইখন নদীতে পানী কমিছে। এক প্ৰকাৰ আজি পাচিঘাটক বাদ দি ব্ৰহ্মপুত্ৰ বিপদসীমাৰ তলেদিয়ে বৈ আছে। উপনদীসমূহৰো পানী কমিছে। এতিয়া ইয়াৰ পিছত আমি বান সাহায্য বা পুনৰ সংস্থাপনৰ কামত আমি নিজক আত্মনিয়োগ কৰিম। চাওঁতে চাওঁতে গুৱাহাটী পালোহি, ISBT পালোহি, হাইৱেৰ ওচৰ পালোহি। আজিলৈ আপোনালোকক ইমানেই জনাইছোঁ। ৰহাৰ কাষত চুঙাল বলহু গড়ত আমি এটা সুন্দৰ পৰ্যটনৰ এটা প্ৰকল্প স্থাপন কৰি আছোঁ। অহাকালি যদি সময় পাওঁ, এবাৰ ৰহালৈ যোৱাৰ বাবেও চেষ্টা কৰিম, প্ৰকল্পটো চাই যাব চোৱাৰ কাৰণে। জোঙাল বলহু আছিলে তিৱা জাতিৰ এগৰাকী, ক'বলৈ গ'লে জাতীয়বীৰ, জাতীয় অনুপ্ৰেৰণা। আৰু তিৱা জাতিৰ লগতে কৃতজ্ঞ অসমীয়াইও সদায় জোঙাল বলহুৰ বীৰত্ব আৰু শৌৰ্যক গৰ্বৰে সোঁৱৰণ কৰে। পুনৰ এবাৰ আপোনালোকক ধন্যবাদ জনালোঁ ফেচবুক লাইভৰ সৈতে জড়িত হোৱাৰ বাবে। অলপ পিছতে ময়ো আহি ঘৰ পাম, ৰাতিপুৱাই ওলাই গৈছিলোঁ। পুনৰ এবাৰ আপোনালোকক ধন্যবাদ জনালোঁ। শুভৰাত্ৰি।